So hey guys, welcome to back na Kachari Boy YouTube channel. So mane guys, ki hol na? Kaile goisilu function sabole amari yate usorote Borbam boli gaon khon ase. To tate function hoisile. মানে তাত কৈছো ন বৰষুণ যিটো দিছিলে ন কালি বোকা গোটেই আৰু মানে এফাল ফিল্ডটো গোটেই পানী ভৰি গ'ল, মানে ল'ৰাকেইটা নাচিছে বোকালে এইফালে গৈ পেলাই পানী জপিয়াই দিছে এনেকুৱা দেই মানে। আৰু আৰ্টিষ্ট আহিছিলে তাত গান কৈছো ন আল্টিমেট গাইছে, আপোনালোকে চাব ভিডিঅ', আৰু ভিডিঅ' কেনেকুৱা লাগিব কমেণ্ট কৰি ক'ব। আৰু যোনে যোনে মোৰ ভিডিঅ' ফাৰ্ষ্ট টাইম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকন কলটোত কৰি দিব, তেতিয়াহে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকৰ ওচৰত ফাৰ্ষ্ট টাইম মিলি যাব। আৰু গাইজ, আৰ্টিষ্ট আছিলে আমাৰ ডিব্ৰুগড় তিনিচুকীয়াৰ আছিলে অমিত তাঁতি। গাইজ আপোনালোকে ভিডিঅ' চাওক আৰু এনজয় কৰিব। A few moments later, 2000 years. So guys, বৰবাম আহিলোঁ ন ফাংচন চাবলৈ। তো কৈছোঁ ন এইটো ৰাহুল ভাই চাওক বৰষুণ যিটো তিতি আছে। আৰু গাইজ মানে আৰ্টিষ্ট আহিবলগীয়া কথা আছে ন তিনিচুকীয়াৰ পৰা অমিত তাঁতি। তো বৰষুণত মানে আৰ্টিষ্ট আহিলেও মানে এনজয় হ'ব বুলি মোক আশাটো লগা নাই বাৰু। বৰষুণ এৰে তেনেহ'লে অকণ ভাল লাগিব ন গাইজ। আৰু গাইজ কৈছোঁ নহয় অমিত তাঁতিক চাবলৈ বহুত মানুহ আহিছে, বাকী মানুহ পেণ্ডেলৰ ভিতৰত সোমাই আছে বৰষুণ বুলি, আৰু বাকী এইবিলাক দোকানৰ ভিতৰত বাকী চকী লগাই থিয় হৈ আছে। কৈছোঁ নহয় গাইজ অমিত তাঁতিক আজি চাবই। চ' গাইজ অমিত দা আহিলে লগ পাম ন। গাইজ বৰষুণ যিটো দি আছে ন সেইটো কাৰণে এই চক ছেফটি, বৰষুণৰ কাৰণে ক'ত সোমাই আছে মানুহে চকীৰ তলত, এতিয়া চকীৰ তলত সোমাইছে, অকণ দেৰি পাছত মানুহে কাৰ কাৰ তলত সোমাব একো ঠিকানি নাই। অকণ পাছত A few moments later. So finally guys, অমৃত দা আহি পাইছেহি ন এয়া ষ্টেজৰ ওপৰত, আপোনালোকে চাওক। তো গাইজ অকণ ওচৰত যাম ন, ওচৰ ইমান দূৰৰ পৰা নেদেখাই ওচৰত গৈ পেলাই দেখাম। আৰু আপোনালোকে ভিডিঅ' চাই থাকক, ভিডিঅ' স্কিপ নকৰিব। ये बड़ी अच्छी बात कही आपने। तो सुनिए गाना सर। ओके माई लगी Thank you.
और अभी तो रुको, क्लाइमैक्स अभी बाकी है। क्या बात है सर। I'm gonna make you mine.
A few moments later, 2,000 years. আমাৰ আদিত্য ভাই কৈ দিব কৈ দিয়াচোন কি কৰিব এম জে ভাই গোটেই ৰিয়েকশ্যন ভিডিঅ' শ্বুট কৰি নিজে গোটেই ৰিয়েকশ্যনে কৰি চালে নহয় শুনিলে নহয় ভাল লাগিলে লাইক কৰিব আপোনালোকে আৰু লাইক কৰিবলৈ নাপাহৰিব मैंने कहा ओह यार यार ये कितनी औसम है यार
সো গাইজ ভিডিও চাই কেনে লাগিলে আপোনালোকে কমেন্ট কৰি কব আর লাইক কৰিবলৈ নাপাহৰিব গাইজ আজিলে ভিডিও ইমানে নেক্সট ভিডিওত লগ পাম জয় আই অসম